গুৱাহাটীত নিৰ্বিঘ্নে ঘূৰিছে অস্ত্ৰধাৰী দুৰ্বৃত্ত। মহানগৰীত চিলনী চোৰৰ হাতত উদ্যত মাৰণাস্ত্ৰ। পিষ্টল দেখুৱাই চাঞ্চলকৰ ডকাইতি। এইখন ৰাজধানী চহৰ গুৱাহাটী মহানগৰীত এতিয়া চৰম নিৰাপত্তাহীনতাত ভুগিছে মহানগৰবাসী। সাধাৰণ জনতাৰ জীৱন সম্পত্তিৰ নিৰাপত্তা দিয়াত এতিয়া চূড়ান্তভাৱে ব্যৰ্থ গুৱাহাটী আৰক্ষী। নিৰ্বাচনৰ বতৰত অস্ত্ৰধাৰী দুৰ্বৃত্তৰ সন্ত্ৰাস। হাতত পিষ্টল লৈ গুৱাহাটীত পিটপিটাই ফুৰিছে দুৰ্বৃত্তৰ দল। হয়, এতিয়া নিৰ্বাচনৰ বতৰ। শাসক বিৰোধীৰ চলিছে জোৰদাৰ প্ৰচাৰ অভিযান। তাৰ মাজতে গুৱাহাটীৰ ছয় মাইলত অঘটন। প্ৰাতঃ ভ্ৰমণলৈ যোৱা মহিলাক টাৰ্গেট অস্ত্ৰধাৰী দুৰ্বৃত্তৰ। ভি আই পিৰ চচলত পিষ্টল দেখুৱাই কাঢ়ি নিলে সোণৰ চেইন। বুধবাৰে এইটো অভিজিৎ পথতে ঘটি গ'ল ঘটনাটো। হাতত পিষ্টল লৈ বাইকত অহা অপৰাধীয়ে থপিয়াই নিলে সোণৰ অলংকাৰ। চাঞ্চলকৰ ঘটনাক লৈ পুৱাই হাহাকাৰ লাগিল অঞ্চলটোত। দিছপুৰ থানা এলেকাত ঘটিল চাঞ্চলকৰ ঘটনাটো। ঘটনাৰ ন্যায় বিচাৰি আৰক্ষীৰ কাষ চাপিল ভুক্তভোগী মহিলা। এতিয়া হাতত উদ্যত মাৰণাস্ত্ৰ লৈ বাইকত ঘূৰা অচিনাক্ত দুৰ্বৃত্তৰ টাৰ্গেট হৈছে প্ৰাতঃ ভ্ৰমণলৈ যোৱা বহু মহিলা। গতিকে সাৱধান, এনে অস্ত্ৰধাৰী দুৰ্বৃত্তৰ টাৰ্গেট হ'ব পাৰে আপুনিও। ব্যুৰো ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।